Hello and welcome back to the channel. So today we have illustration number 9. Ami last class of illustration number 8 to ami saisilu jate amar koisile issue of shares at a premium. So aji ami eta beleg dhৰণৰ practical লৈ আইছো jot amar issue of shares at a discount. Hetu ami koribo lagibo. Se keneke kore ami he bostutu janim ba ami eta koi practical to koribole chesta korim. So কৰাৰ আগত আপোনালোকে এটা কথা জানিব লাগিব যে ডিসকাউন্টৰ ইস্যু কৰা মানে কি যেতিয়া আপোনালোকে এটা কোম্পানী ধৰি লওক এটা XYZ লিমিটেড বা X লিমিটেড যিকোনো কোম্পানী এটা যেতিয়া হওক তাতি যেতিয়া শেয়াৰ ইস্যু কৰে কম দামত বা ধৰি লওক তাহাঁতি সাধাৰণতে শেয়াৰ ইস্যু কৰে 10 টকা 100 টকা এনেকুৱা শেয়াৰ ইস্যু কৰে কিন্তু কেতিয়াবা এনেকুৱা হয় তাহাঁতি এটা ডিসকাউন্ট ৰেটত ইস্যু কৰি দিয়ে যেনিবা 10 টকা শেয়াৰটো 9 টকাত ইস্যু কৰি দিব 100 টকা শেয়াৰটো 90 টকাত ইস্যু কৰি দিব বা 90 100 টকাৰ 100 रुपीजৰ শেয়াৰটো 90 रुपीजত ইস্যু কৰি দিব সো তেনেকুৱা ধৰণৰ যেতিয়া কামবোৰ কৰে হেতু কয় ইস্যু অফ শেয়াৰছ এট আ ডিসকাউন্ট সো সেই তেনেকুৱা ধৰণৰ প্ৰেক্টিকেলটা আমি আজি লৈ আইছো ইয়াতে আমাক কৈছে যে ফাইনান্স লিমিটেড ইস্যুড টু দ্য পাব্লিক ফৰ subscription of 10,000 shares of rupees 10 each at a discount of 10% payable at 4 on application 3 on allotment and 2 on first and final call so yate amar ke toka koise total 4 toka 3 toka aru 2 toka 4 5 6 7 8 9 yate dekhisen apnaloke 3 ta plus korote amar 9 rupees ulaise aru yate koise discount of 10% of what rupees 10 tete hole jodi 10% of rupees 10 hoy jay tete hole etoka hobo আমাৰ ইস্যু প্ৰাইস টু তেতে হলে 9 টকা হ'ব সো সেই কাৰণে আমাৰ এপ্লিকেশনত 4 টকা allotmentত 3 টকা আৰু আমাৰ ফাৰ্স্ট এণ্ড ফাইনেল কলত 2 টকা so the issues were fully subscribed and all the money were duly received so write journal entries for the above in the books of the company so এতিয়া আমি প্ৰ্যাকটিকেল টু কেনেকৈ কৰে আমি এটা কৈ জানিবলৈ চেষ্টা কৰিম so বলক আমি প্ৰ্যাকটিকেল টু আৰম্ভ কৰোঁ এটি ইয়াত আপোনালোকে দেখিছে গুটেখিনি একেই হয় আগৰ আমি যিবিলাক প্ৰ্যাকটিকেল কৰিছিলো তাতে একাউন্টিং ফৰ শেয়াৰ ক্যাপিটালছৰ ভিতৰত সো ইয়াতে খালি আপোনালোকে জানিব লগা ভিতৰত আপোনালোকৰ এলটমেন্ট এন্ট্ৰিটোহে থাকে যেটো আমি ডিসকাউন্টৰ এন্ট্ৰি পাস কৰিছো বা প্ৰিমিয়ামৰ এন্ট্ৰি পাস কৰিছো গুটেখিনি এডজাস্টমেন্ট আমাৰ এলটমেন্ট এন্ট্ৰিটোতে থাকে সো আপোনালোকে হেতুৱে জানিব লাগে যে প্ৰথমতে So here আপোনালোকে দেখিছে যে বেংক একাউন্ট ডেবিট টু শেয়াৰ এপ্লিকেশন একাউন্ট দি দিছো আমি ভৰাই দিছো 10000 শেয়াৰ যেটো আমি ইস্যু কৰিছিলো আৰু 10 সাইড টকাকে সো সেই কাৰণে 10000 * 4 40000 rupees 40000 rupees আমি বাহিৰ কলমত আউটাৰ কলমত আমি ভৰাই দিছো তাৰপিছত আমি কি কৰিছো যেটো আমাৰ এপ্লিকেশন মানি আছিল তো আমি শেয়াৰ ক্যাপিটাল ট্ৰান্সফাৰ কৰিছো যেটো আমি বাকি এন্ট্ৰি বিলাকটো কৰো আগৰ প্ৰ্যাকটিকেলছ বিলাকটো কৰিছো যেটো যদি আপোনালোকৰ মনত আছে তাতে আমি কি কৰিব লাগে শেয়াৰ এপ্লিকেশন একাউন্ট ডেবিট টু শেয়াৰ ক্যাপিটাল একাউন্ট ইয়াতে আমাৰ 40000 টো আমি ট্ৰান্সফাৰ কৰি দিম 40000 তাৰপিছত আপোনালোকে এতিয়া মন কৰক শেয়াৰ এলটমেন্ট একাউন্ট ডেবিট ডিসকাউন্ট অন ইস্যু অফ শেয়াৰছ একাউন্ট ডেবিট টু শেয়াৰ ক্যাপিটাল একাউন্ট এনে যদি আপোনালোকক মই কওঁ আমি সাধাৰণতে এলটমেন্ট এন্ট্ৰিটো আমি কেনেকৈ কৰো নৰমালি আমি কৰো যে শেয়াৰ এলটমেন্ট একাউন্ট ডেবিট টু শেয়াৰ ক্যাপিটাল একাউন্ট কিন্তু ইয়াত আমাৰ কি হৈছে ডিসকাউন্ট অন ইস্যু অফ শেয়াৰছ একাউন্ট ডেবিট হৈ গৈছে কেলে হৈছে সক আপোনালোকে 10 টকা শেয়াৰটা যদি 9 টকাত ইস্যু কৰিছে তেতিয়া হলে আমাৰ ডিসকাউন্ট হৈছে ডিসকাউন্টত ইস্যু কৰা হৈছে আৰু ডিসকাউন্টটো আমাৰ কাৰণে লছ হয় যেটো লছ হয় সেই কাৰণে আমাৰ ডেবিট সাইডে আহিছে আপোনালোকৰ সাকে গোল্ডেন ৰুলৰ নমিনেল একাউন্টৰ গোল্ডেন ৰুল কিটা আপোনালোকৰ আই হোপ মনত আছে ইয়াতে কৈছিলে ডেবিট অল লসেস এণ্ড এক্সপেন্সেস ক্ৰেডিট অল ইনকামস এণ্ড গেইনস হেতে যেটো আমাৰ লছ হৈছে হেতু কাৰণে ডিসকাউন্ট হয় সেই কাৰণে আমাৰ ডেবিট সাইডে আহিছে সো ইয়াতে আমাৰ এলটমেন্টত প্ৰথমতে আমাৰ কিমান ভমাব বুলি কৈছে 30000 rupees 30000 rupees টো কেনেকৈ হল মই আপোনালোকক কৈছো কাৰণ এলটমেন্টত আমাৰ 3 টকা কৈছে 3 * 10000 যদি আমি কৰি দিও তেতিয়াহলে আমাৰ আহি যায় 30000 rupees তাৰপিছত ডিসকাউন্ট অন ইস্যু অফ শেয়াৰছত ডিসকাউন্ট আমি কিমান দিছো এটকা দিছো সো 1 * 1 * 10000 সো যেটো 1 * 10000 rupees হ'ব সেই কাৰণে আমি আউটাৰ কলমত 10000 ভৰাই দিছো আৰু টু শেয়াৰ ক্যাপিটাল একাউন্টত 40000 কেনেকৈ হল কাৰণ আমি যদি এটা 3 টকা ডিসকাউন্ট দিয়াৰ কাৰণে 3 টকা হৈছে যদি আমি ডিসকাউন্ট নিদিলোহেঁতেন আমি 4 টকাত allotment entry to আমি পাস কৰিলোহেঁতেন যেটো যদি আমি 4 * 10000 কৰিলোহেঁতেন তেতিয়া হলে আমাৰ আহি গলতেন 40000 rupees সো হেতু আমি 40000 rupees আমি ইয়াত ভৰাই দিছো এতিয়া বাকিখিনি এন্ট্ৰি আমাৰ কেবাৰ ইজি হয় বাকিখিনি সিম্পল হয় আমি আগতে যেনেকৈ কৰিছিলো তেনেকুৱাই হয় যেনেকৈ আপোনালোকে দেখিছে বেংক একাউন্ট ডেবিট টু শেয়াৰ এলটমেন্ট একাউন্ট ইয়াতে আমি ভৰাই দিছো 30000 কাৰণ আমি 3 টকাকে ৰিসিভ কৰিছো 10000 শেয়াৰছৰ হেতু কাৰণে 10000 * 3 30,000 এখানে 30,000 আমি ডেবিট আৰু ক্ৰেডিট সাইডে ভৰাই দিছো তাৰপিছত আমাৰ ফাৰ্স্ট কল আৰু ফাইনেল কলৰ এন্ট্ৰিটো আমি কৰিব লাগিব কল কৰিছো এই কাৰণে শেয়াৰ ফাৰ্স্ট এণ্ড ফাইনেল কল একাউন্ট ডেবিট টু শেয়াৰ ক্যাপিটাল একাউন্ট যেটো আমাৰ 10000 শেয়াৰ ইস্যু কৰিছো আৰু 2 টকা হ'ব এমাউন্টটো সো সেই কাৰণে আমাৰ 10000 * 2 20000 আৰু যেটো আমি
মানি ৰিচিভ কৰিছোঁ ফাৰ্ষ্ট কল এণ্ড ফাইনেল কলৰ চ' সেইকাৰণে বেংক একাউণ্ট ডেবিট টু শ্বেয়াৰ ফাৰ্ষ্ট এণ্ড ফাইনেল কল একাউণ্ট 20,000 চ' আমাৰ প্ৰেক্টিকেলটো ইমানেই আছিলে আমাৰ ইয়াতে শেষ হৈছে প্ৰেক্টিকেলটো আই হোপ আপোনালোকে বুজি পালে ইলাষ্ট্ৰেশ্যন নম্বৰ 9 যদি কিবা ডাউট আছে আপোনালোকে কমেণ্টত লিখিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ যদি কিবা ডাউট আছে কনফিউজন আছে আপোনালোকে ভিডিঅ'টো আকৌবাৰ চাব আৰু কমেণ্টত লিখিব আৰু যদি ভাল পালে লাইক দ্য ভিডিঅ' ছাবস্ক্ৰাইব ফৰ more simple explanations and I will see you in the next one.